20% দালাল ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পোনপ্ৰথমে আপোনালোকক দীপাৱলীৰ আকৌ এবাৰ শুভেচ্ছা জনাইছোঁ। আপোনালোকে জাষ্ট অলপ আগতে মুহুৰ্ত ট্ৰেডিং হয়তো কৰিলে, মানে যিসকল ইনভেষ্টৰ তেখেতসকলে হয়তো লং টাৰ্মৰ কাৰণে ষ্টক কিনিলে। আমাৰ আগৰ ভিডিঅ'ত আমি কিছুমান ষ্টকৰ কথা কৈছিলোঁ, লগতে যিসকল ট্ৰেডাৰ তেখেতসকলে হয়তো ট্ৰেডিঙো কৰিলে। গতিকে আপোনালোকে দেখা পালে যে আমি আগৰ ভিডিঅ'ত কোৱা নিচিনা বা আগৰ ট্ৰেণ্ডৰ নিচিনা এইবাৰো নিফটি পজিটিভত ক্ল'জ হৈছে। লগতে আন নিফটি কোম্পানী যিবোৰ আছে এই সকলোবোৰ কোম্পানীয়ে গ্ৰীণত ক্ল'জ হৈছে। অনলি তিনিটা কোম্পানী মই এই ভিডিঅ'টোত ক'ম, সেই তিনিটা কোম্পানী অকল ৰেডত ক্ল'জ হৈছে। নিফটিৰ 50টা কোম্পানীৰ ভিতৰত আপোনালোকে দেখিছে মোৰ স্ক্ৰীণত হিন্দুস্তান ইউনিলিভাৰ -3% ডাউন। বাকী আন সকলো কোম্পানী মোৰ স্ক্ৰীণত দেখা পোৱাই কেইটা গ্ৰীণত ক্ল'জ হৈছে। নেক্সট কোটাক মহিন্দ্ৰা 0.3% ডাউন ক্ল'জ হৈছে। বাকী সকলোবোৰ কোম্পানী এইটো স্ক্ৰীণত আপোনালোকে দেখা পাইছে যে পজিটিভ ট্ৰেড ক্ল'জ হৈছে। এইখন স্ক্ৰীণত আপোনালোকে দেখিছে গোটেইকেইটা পজিটিভ। আৰু শেষত HDFC লাইফ অনলি 0.07% নিগেটিভ ক্ল'জ হৈছে। গোটেই 50টা কোম্পানীৰ ভিতৰত নিফটি 50ৰ অনলি 3টা কোম্পানী মাইনাছত ক্ল'জ হৈছে। বাকী সকলো কোম্পানী এই পজিটিভত ক্ল'জ হৈছে। আৰু অভাৰঅল নিফটি 0.88% পজিটিভ ক্ল'জ হৈছে। গতিকে আগৰ ট্ৰেণ্ডৰ নিচিনাই মুহুৰত ট্ৰেডিঙত এইবাৰো পজিটিভেই ট্ৰেড হ'ল। আমি আগৰ ভিডিঅ'ত কৈছিলোঁ, আপোনালোকে যদি চোৱা নাই চাই ল'ব পাৰে। এতিয়া আপোনালোকক আন এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। অলপ আগতেই ঘোষণা হৈছে যে ঋষি সুনাক, যিজন ইণ্ডিয়ান অৰিজিন, তেখেতে এতিয়া ব্ৰিটেইনৰ নেক্সট প্ৰাইম মিনিষ্টাৰ হ'ব। গতিকে এইটো এটা ভাল খবৰ সকলো ইণ্ডিয়ানৰ কাৰণে। যদিও তেখেত ইণ্ডিয়ান নহয়, তেখেত ব্ৰিটেইনিয়ানে হয়, কিন্তু তেখেত এজন ইণ্ডিয়ান অৰিজিন মানুহ। গতিকে আশা কৰিছোঁ তেখেতে ইউকেত ভাল পলিটিক্স কৰিব। আৰু এইটো ষ্টক মাৰ্কেটৰ কাৰণে এটা পজিটিভ চেণ্টিমেণ্ট হ'ব পাৰে। চাওঁ নেক্সট ছেশ্যনত কি হয়। US মাৰ্কেট লগতে ৱৰ্ল্ডৰ সকলো মাৰ্কেট কেনেদৰে এইটো নিউজ ৰিয়েক্ট কৰে আমি নিশ্চয় নেক্সট ছেশ্যনত গম পাম। চ' আজিলৈ ধন্যবাদ, শুভৰাত্ৰি।